নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেলটো। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই আপোনালোকক ক'বলৈ গৈ আছোঁ, আপোনালোকে যদি এজন নতুন ইউটিউবাৰ হয় বা আপোনালোকে যদি ইউটিউবত ভিডিঅ' বনাই আছে বা আপোনালোকে ইউটিউব ক্ৰিয়েটৰ হয়, চ' আপোনালোকৰ ইউটিউব ভিডিঅ'ত আপোনালোকে প্লেলিষ্ট কেনেকৈ বনাব, ঠিক আছে? আপোনালোকৰ ইউটিউব চেনেলত আপোনালোকে প্লেলিষ্ট কেনেকৈ বনাব, চ' এই ভিডিঅ'টোত মই আপোনাক ডিটেইলছত বুজাই ক'ম আৰু গোটেইখিনি কথা মই ষ্টেপ বাই ষ্টেপ দেখাই যাম আৰু কৈ যাম। চ' ভিডিঅ'টো আপোনাক শেষলৈকে চাব, ক'তো স্কিপ নকৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পায় মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু লগতে এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰিব। তো যেতিয়া নেকি মই এনেকুৱা নতুন নতুন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব, ঠিক আছে? চ' আজিৰ ভিডিঅ'ত মই আপোনাক দেখাম আপোনালোকে প্লেলিষ্ট কেনেকৈ বনাব আপোনাৰ ইউটিউব চেনেলত। যিহেতু আপোনালোকৰ যদি ভিডিঅ' ধৰক কেইবাটা ছিষ্টেমৰ ভিডিঅ' বনাই, ধৰক আপোনালোকে কিবা ইউটিউব টিপছ দিলে বা কিবা মোবাইলৰ কিবা ছেটিঙৰ টিপছ দিলে, তো তেনেকুৱা আপোনালোকৰ বহুত ভিডিঅ' থাকে। তো সেই ভিডিঅ'খিনি আপোনালোকে প্লেলিষ্ট বনাব পাৰিব, ঠিক আছে? আৰু প্লেলিষ্ট যেতিয়া আপোনালোকে এটা শ্ব' কৰিব, এটা প্লেলিষ্টৰ লিংক যদি আপোনালোকে শ্বেয়াৰ কৰে বা এটা প্লেলিষ্ট যদি মানুহে চায়, এটা ভিডিঅ' যদি সেই ভিডিঅ'টো যদি চায়, তাৰ ভিডিঅ'ত আপোনালোকে 10টা 12টা পৰা 1000টালৈকে আপোনালোকে ভিডিঅ' তাত এড কৰিব পাৰিব, ঠিক আছে? মোৰ প্লেলিষ্ট বনাই থোৱা আছে, মই দেখাই দিম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক, ক'তো স্কিপ নকৰিব আৰু গোটেইবিলাক ষ্টেপ বাই ষ্টেপ কৈ যাম, ঠিক আছে? তেন্তে বন্ধুসকল, আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, আপোনালোকে ইউটিউবৰ ভিডিঅ'ৰ প্লেলিষ্ট কেনেকৈ বনাব, তো সেইটো বিষয়ত আজি মই কথা ক'ম আজি, বা সেইটো বিষয়ত আজি আপোনালোকক মই বুজাবলৈ চেষ্টা কৰিম আৰু প্লেলিষ্ট বনাই দেখাই দিম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক আৰু ক'তো স্কিপ নকৰিব, ঠিক আছে? চ' মই মোৰ ৱাইটি ষ্টুডিঅ'ত গৈ মই দেখাই দিছোঁ আৰু ইয়াত ওপৰত চাওক প্লেলিষ্ট আছে। চ' প্লেলিষ্টত ক্লিক কৰিছোঁ, ইয়াত চাওক মোৰ প্লেলিষ্ট বনাই থোৱা আছে মোৰ, ঠিক আছে? মোৰ 4টা প্লেলিষ্ট বনাই থোৱা আছে। চ' মোৰ ফাৰ্ষ্ট যোনটো প্লেলিষ্ট বনাই থোৱা আছে, তাত আছে মোৰ 28টা ভিডিঅ'ছ এড হৈ আছে আৰু ছেকেণ্ডত এটা আছে 19টা ভিডিঅ', ঠিক আছে? 19টা ভিডিঅ' এড হৈ আছে আৰু থাৰ্ড নম্বৰত আছে চাওক এটা 10টা ভিডিঅ' এড হৈ আছে, ঠিক আছে? 10 ভিডিঅ' এড হৈ আছে আৰু নেক্সট এটা চাওক লাষ্টৰ যোনটো 4th নম্বৰত আছে, চ' এইটো 10টা ভিডিঅ' এড হৈ আছে, ঠিক আছে? চ' ইয়াত যদি মই এইটো ক্লিক কৰোঁ, ইয়াত ক্লিক কৰিলে মোৰ একেলগত যিমানকেইটা ভিডিঅ' মই এড কৰি থৈছোঁ, 28টা ভিডিঅ' এড কৰি থৈছোঁ, তো গোটেইখিনি ইয়াত মোৰ শ্ব' কৰিব, ঠিক আছে? ত' চিম্পল আপোনালোকে ইয়াৰ পৰা এই প্লেলিষ্টবিলাক আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব আৰু আপোনালোকে যাক শ্বেয়াৰ কৰি দিব, তেখেতে এটাৰ পিছত এটা ভিডিঅ' অট'মেটিকলি তেওঁৰ কাষলৈ আহি থাকিব, ঠিক আছে? তেওঁ গোটেই, কাৰণ এটা ভিডিঅ' চালে, এটা ভিডিঅ' যদি ক্লিক কৰে, গোটেইকেইটা ভিডিঅ' অ'পেন হ'ব তেওঁৰ সন্মুখত। চ' এনেকুৱা আপোনালোকে বহুত ভিউজ বঢ়াব পাৰিব, আপোনাৰ ৱাচ টাইমো কাউণ্ট হ'ব, ঠিক আছে? চ' এইটো বিষয়ত মই আপোনাক দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে কমপ্লিটকৈ চাওক, ক'তো স্কিপ নকৰিব। আৰু এইখিনি আপোনালোকে কৰিব হ'লে আপোনালোকে ইউটিউব এপছটোত যাব লাগিব, ঠিক আছে? বা আপোনালোকে ক্ৰ'ম ব্ৰাউজাৰতো গৈ পিনে ডেস্কটপ ছাইটত গৈ আপোনাক ডেছবক্সত গৈ পিনে আপোনালোকে তাত বনাব পাৰিব, ঠিক আছে? তো ডেছবৰ্ডত গৈ আপোনালোকে তাত বনাব পাৰিব আৰু মই আপোনালোকক দেখাম চিম্পল একদম ইউটিউবতে আপোনালোকে ইউটিউব এপ্লিকেশ্যনটোতে বনাব পাৰিব, ঠিক আছে? চিম্পল মই মোৰ ইউটিউব এপছটোলৈ যাম আৰু ইউটিউব এপছটো অ'পন কৰাৰ পিছত মই আপোনালোকক গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখাই যাম। চ' আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰিব। আপোনালোকে যদি নতুনকৈ যদি আপোনালোকে ইউটিউবত আপোনালোকে আহিছে বা আপোনালোকে যদি প্লেলিষ্ট বনাব নাজানে, চ' এই ভিডিঅ'টো কমপ্লিটকৈ চালেহে আপোনালোকে গোটেইখিনি কথা ধৰিব পাৰিব, ঠিক আছে? তো চিম্পল আপোনালোকে চাওক এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব আৰু এনেকুৱা এখন ইণ্টাৰফেচ খোল খোৱাৰ পিছত যেতিয়া আপোনালোকে ইউটিউবটো অ'পেন কৰিব, তাৰপিছত তলত আপোনালোকে চাওক ওপৰত তলত লেখা আছে চাওক এটা অপশ্যন লাইব্ৰেৰী বুলি, ঠিক আছে? চ' লাইব্ৰেৰীত আপোনালোকে ক্লিক কৰিব আৰু লাইব্ৰেৰীত ক্লিক কৰাৰ পিছত তললৈ স্ক্ৰল ডাউন কৰি যাব, ইয়াত চাওক লিখা আছে প্লেলিষ্ট বুলি, ঠিক আছে? ইয়াত চাওক নিউ প্লেলিষ্ট আছে আৰু এইবিলাক চাওক আগৰ মোৰ যিবিলাক প্লেলিষ্ট বনাই থোৱা আছিলে, চ' ইয়াত শ্ব' কৰিব, ঠিক আছে? চিম্পল আপোনালোকে য'ত ইয়াত তলত চাওক লিখা আছে নিউ প্লেলিষ্ট, চ' নিউ প্লেলিষ্টত আপোনালোকে ক্লিক কৰিব আৰু নিউ প্লেলিষ্টত ক্লিক কৰাৰ পিছত চাওক ইয়াত বহুত আপোনালোকৰ ভিডিঅ' আপুনি যিমানবিলাক চাইছে, চ' ইয়াত শ্ব' কৰি থাকিব। তো ইয়াৰ পৰা আপোনালোকে ভিডিঅ' এড কৰিব নালাগে, চ' মই দেখাই দিম ক'ৰ পৰা আপোনালোকে এড কৰিব লাগে। চিম্পল আপোনালোকে ইয়াত চাওক লিখা আছে নেক্সট বুলি ওপৰত য'ত, তো নেক্সটত আপোনালোকে ক্লিক কৰি দিব আৰু নেক্সটত ক্লিক কৰি দিয়াৰ পিছত ইয়াত চাওক লিখা আছে নিউ প্লেলিষ্ট, এইটো প্লেলিষ্টৰ টাইটেল হয়। আপোনালোকে প্লেলিষ্টৰ নাম কি দিব বিচাৰিছে, ঠিক আছে? আপোনালোকে কিহৰ ওপৰত ভিডিঅ' বনাই থাকে, ঠিক আছে? আপোনালোকৰ যিটো কণ্টেণ্ট হয় বা যিটো ওপৰত আপুনি ভিডিঅ' বনাই আছে, ধৰক আপুনি মিছৰ বিষয়ে কেইটামান বনালে বা আপোনালোকে কিবা ৰ'ষ্টিঙৰ বিষয়ে কিবা বনালে বা মোবাইলৰ কিবা ছেটিঙৰ বিষয়ে বনালে, তেনেকুৱা ধৰক 5টা 10টাকৈ আপোনালোকে ভিডিঅ' বনাই থোৱা আছে, ঠিক আছে? চ' তেনেকুৱা নহ'লেও আপোনালোকৰ চেনেলত যি ভিডিঅ' আছে তাৰ ভিতৰতে আপোনালোকে 10টা ভিডিঅ' আপোনালোকে ধৰক প্লেলিষ্ট বনাব বিচাৰিছে বা 5টা ভিডিঅ' আপোনালোকে প্লেলিষ্ট বনাব বিচাৰিছে, তো চিম্পল সেইটো আপোনালোকে বনাব পাৰিব। তো চিম্পল মই ইয়াত আপোনালোকে যদি দি দিওঁ, ইয়াত মই টাইটেলটোত যদি দিওঁ নিউ ইয়াত মই দি দিছোঁ লাভ ষ্টৰী বুলি দি থৈছোঁ, ঠিক আছে? চ' মোৰ এইটো ছেকেণ্ড চেনেল হয়, BD আছাম ষ্টৰী হয়। চ' এই চেনেলটো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰে তেন্তে প্লিজ মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত মোৰ
চেনেলটোৰ লিংক দি দিম নহ'লে আপোনালোকে ইউটিউবত গৈ আপোনালোকে সাৰ্চ কৰিলে পাই যাব বিডি আসাম বুলি আপোনালোকে বিডি আসাম ষ্টৰী বুলি সাৰ্চ কৰিব সো মোৰ চেনেলটো পাই যাব আৰু তাত বহুত ধুনীয়া লাভ ষ্টৰী দিয়া হয় সো আপোনালোকে লাভ ষ্টৰী যদি অসমীয়া লাভ ষ্টৰী শুনি যদি ভাল পায় তো আপোনালোকে তাত সেইবিলাক শুনিব পাৰিব ঠিক আছে সিম্পল মই এইখিনি দিলোঁ এইখিনি দিয়াৰ পিছত মই ক্ৰিয়েটত মই ক্লিক কৰি দিলোঁ ঠিক আছে এতিয়া যাৰ প্ৰাইভেচিটো ইয়াত প্ৰাইভেট হৈ আছে সো আপোনালোকে প্ৰাইভেট হৈ থাকিব দিব তো আপোনালোকে ভিডিঅ'খিনি এড কৰাৰ পাছতে আপোনালোকে এইটো পাব্লিছ কৰিব ঠিক আছে সো আপোনালোকে সিম্পল ইয়াত তলত লিখা আছে এইটো কেনসেল এটা ক্ৰিয়েট বুলি ঠিক আছে আপোনালোকে ক্ৰিয়েটত ক্লিক কৰিব আৰু ক্ৰিয়েটত ক্লিক কৰি দিয়াৰ লগে লগে চাওক আপোনালোকৰ প্লেলিষ্টটো ইয়াত ওপেন হৈ যাব এই চাওক ঠিক আছে এইটো লাভ ষ্টৰী বুলি মোৰ আহি গ'ল ঠিক আছে প্লেলিষ্টটো ওপেন হৈছে সো ইয়াত এটা আপোনালোকে কি ক'লে ভিডিঅ' এড কৰিব লাগিব তো ভিডিঅ' এড কৰিব হ'লে ইয়াতে চাওক এটা লিখা আছে ইয়ৰ ভিডিঅ'ছ আপোনাৰ চেনেলত যিমান ভিডিঅ'ছ আছে সো ইয়াত আপোনালোকে শ্ব' কৰিব তো আপুনি ইয়ৰ ভিডিঅ'ছত আপোনালোকে ক্লিক কৰিব আৰু ইয়ৰ ভিডিঅ'ত ক্লিক কৰাৰ পিছত ইয়াত চাওক মোৰ যিমানখিনি ভিডিঅ' মই আপলোড কৰি থোৱা আছে তো গোটেইখিনি ভিডিঅ' মই ইয়াত শ্ব' কৰিব ঠিক আছে তো সিম্পল আপোনালোকে এতিয়া ইয়াত প্লেলিষ্টত এড কৰিব হ'লে আপোনালোকৰ ইয়াত চাওক এইটো যোনটো ভিডিঅ' আছে ভিডিঅ'টোৰ ইয়াত চাওক চাইডত থ্ৰী ডট য'ত দিয়া আছে তো থ্ৰী ডটত ক্লিক কৰিব আৰু থ্ৰী ডটত ক্লিক কৰা দিয়াৰ পিছত ইয়াত চাওক লিখা আছে সেভ টু প্লেলিষ্ট বুলি ঠিক আছে তো সেভ টু প্লেলিষ্টত ক্লিক কৰি দিব সেভ টু প্লেলিষ্টত ক্লিক কৰি দিয়াৰ পিছত ইয়াত চাওক দুটা অপশ্যন শ্ব' হৈ আহিব ৱাচ লেটাৰ আৰু এটা আছে লাভ ষ্টৰী ঠিক আছে সো লাভ ষ্টৰীটো আপোনাৰ যিহেতু এতিয়া আপোনালোকে লাভ ষ্টৰী বা আপোনালোকে যিটো প্লেলিষ্ট ক্ৰিয়েট কৰিছে সেইটোতে আপোনালোকে এড কৰিব ঠিক আছে সিম্পল মই এইটোত যদি ইয়াত টিক মাৰ্ক লগাই দিলোঁ আৰু ইয়াত টিক মাৰ্ক লগাই দি ইয়াত তলত যোনটো ডান বুলি লিখা আছে সো ডানত ক্লিক কৰি দিলোঁ ঠিক আছে মোৰ এটা ভিডিঅ' এড হৈ গ'ল নেক্সট আকৌ আহি গ'ল এইটো প্ৰচেছত ইয়াত অহাৰ পিছত আকৌ নেক্সট মই আৰু এটা ভিডিঅ' লগালোঁ সেম প্ৰচেছ আপোনালোকৰ ভিডিঅ'টো ৰাইট চাইডে যোনটো থ্ৰী ডট আছে তাত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এখন পেজ খোল খাব আৰু ইয়াত চাওক লিখা আছে সেভ টু প্লেলিষ্ট তো সেভ টু প্লেলিষ্টত ক্লিক কৰিব সেভ টু প্লেলিষ্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ আকৌ ইয়াত দুটা অপশ্যন আহিব সেম প্ৰচেছ হয় গোটেইখিনি তো আপোনালোকে চিম্পল ইয়াত লাভ ষ্টৰী বুলি য'ত লিখা আছে সো লাভ ষ্টৰীত ক্লিক কৰিব তাত ডান কৰি দিব ঠিক আছে আপোনালোকে যিটো নামত আপোনালোকে প্লেলিষ্টটো বনাই সেইটো নামতে আপোনালোকে এড কৰিব ঠিক আছে মই যিহেতু লাভ ষ্টৰী বুলি দিছোঁ সো আপোনালোকে আকৌ লাভ ষ্টৰী বুলি দি নিদিব আপোনালোকৰ যিটো আপুনি যি ভিডিঅ' বনায় সেইটো ভিডিঅ'ৰ এটা যিকোনো এটা টাইটেল চুজ কৰি ল'ব ঠিক আছে মোৰ দুটা ভিডিঅ' এডছ হৈ গ'ল তাৰপিছত আৰু এটা মই এড কৰি দিছোঁ মই তিনিটা ভিডিঅ' মই এড কৰি দেখাই দিছোঁ সো চিম্পল আকৌ সেভ টু প্লেলিষ্টত ক্লিক কৰিলোঁ ইয়াত ক্লিক কৰাৰ পিছত লাভ ষ্টৰীত ক্লিক কৰিলোঁ তাৰপিছত ডান কৰি দিলোঁ ঠিক আছে মোৰ তিনিটা ভিডিঅ' এড হৈ গ'ল তাৰপিছত মই বেক আহি গ'লোঁ একবাৰ বেক কৰি দিব তো একবাৰ বেক কৰি দিয়াৰ পিছত এবাৰ ৰিফ্ৰেছ কৰি ল'ব ঠিক আছে তো ৰিফ্ৰেছ কৰি ল'লোঁ ইয়াত চাওক মোৰ তিনিটা ভিডিঅ' এড হৈ গ'ল থ্ৰী ভিডিঅ'ছ এড হৈ গ'ল এতিয়া চাওক ইয়াত মই দেখাই দিছোঁ থ্ৰী ভিডিঅ' এড হৈ গ'ল ঠিক আছে তো এইখিনি কৰাৰ পাছত এতিয়া আপোনালোকে ভিডিঅ'টো প্লেলিষ্টটো পাব্লিছ কৰি দিব ঠিক আছে সিম্পল আপোনালোকে পাব্লিছ কৰিব হ'লে আপুনি যিহেতু প্ৰাইভেট হৈছিলে সো আপোনালোকে ইয়াত চাওক লিখা আছে যোনটো এটা পেঞ্চিল আইকন দেখি আছে সো এই পেঞ্চিল আইকনত আপোনালোকে ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত ইয়াত চাওক লিখা আছে এডিট প্লেলিষ্ট বুলি ইয়াত আপোনালোকে চাওক আপোনালোকে টাইটেলটো চেঞ্জ কৰিব পাৰিব আৰু আপোনালোকে ডিছক্ৰিপশ্যনৰ বক্সত আপোনালোকে কিবা লিখিব পাৰে যদি লিখিম বুলি ভাবে তো আপোনালোকৰ ছ'চিয়েল মিডিয়াৰ লিংক দিব পাৰে ফেচবুক আইডিৰ লিংক দিব পাৰে বা নাইবা আপোনালোকৰ ইনষ্টাগ্ৰাম আইডিৰ লিংক বা টুইটাৰ বা টেলিগ্ৰাম চেনেলৰ লিংক দিব পাৰে তো সেইবিলাক দি ল'ব ঠিক আছে যদি দিম বুলি ভাবে দি ল'ব পাৰে নহ'বা নিদিলেও চলিব ঠিক আছে তাৰপিছত আপোনালোকে ইয়াত চাওক প্ৰাইভেচিত ইয়াত প্ৰাইভেট হৈছে সো এতিয়া মই এতিয়া যিহেতু প্ৰাইভেট হৈছে প্ৰাইভেট হৈ থাকিলে কোনো দেখি নাপাব ঠিক আছে সো অকল আপুনিহে দেখি পাব সো আপোনালোকে কি কৰিব পাব্লিছ কৰিব লাগিব ঠিক আছে সো পাব্লিছ কৰিবলৈ আপোনালোকে চিম্পল ইয়াত ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰি দিয়াৰ পিছত ইয়াত চাওক ওপৰত লিখা আছে পাব্লিক বুলি পাব্লিকত ক্লিক কৰি দিব আৰু পাব্লিকত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ ওপৰত যোনটো কাঁড় চিনডাল দেখিছে সো ইয়াত আপোনালোকে ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ কি হ'ব এইটো চাওক প্লেলিষ্টটো হৈ গ'ল ঠিক আছে এইটো পাব্লিছ হৈ গ'ল এতিয়া এইটো মই যদি এইটো আপোনালোকে যদি এই প্লেলিষ্টৰ লিংকটো যদি আপোনালোক কাৰোবাক যদি শ্বেয়াৰ কৰিব বিচাৰে তো চিম্পল ইয়াত যোনটো শ্বেয়াৰ অপশ্যন আছে শ্বেয়াৰ অপশ্যনত আপোনালোকে ক্লিক কৰি দিব আৰু শ্বেয়াৰ অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত ইয়াত চাওক আপোনালোক গোটেইখিনি অপশ্যন ওলাই আহিব আপোনালোকে য'ত শ্বেয়াৰ কৰিব বিচাৰে শ্বেয়াৰ কৰি দিব পাৰিব ঠিক আছে যিটো মই শ্বেয়াৰ নকৰোঁ আৰু এতিয়া মোৰ হৈ গ'ল ইয়াত যদি মই প্লেটোত যদি ক্লিক কৰি দিওঁ চাওক মই প্লেট ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত চাওক গোটেইখিনি মোৰ যিমান ভিডিঅ' আছে চব মই ইয়াত শ্ব' কৰিব ঠিক আছে ইয়াত চাওক এই তলত দেখা দিছোঁ ইয়াত চাওক এই তলত ইয়াত যদি মই ক্লিক কৰোঁ এই চাওক গোটেইখিনি মোৰ ভিডিঅ' এতিয়া এইটো ভিডিঅ'ৰ পিছত মই এইটো ভিডিঅ' অন হ'ব এইটো ভিডিঅ' শেষ হোৱাৰ পিছত আকৌ এইটো ভিডিঅ' অন হ'ব অট'মেটিকলি আপোনালোকৰ প্লে হৈ গৈ থাকিব ঠিক আছে তো প্লেলিষ্ট বনোৱা সেইটোৱে সুবিধা আপোনালোকে বাৰে বাৰে ভিডিঅ'টো ক্লিক কৰি থাকিব নালাগে আপোনালোকে যদি ভিডিঅ'টো কাৰোবাক চাব মন বা এটা ছিষ্টেমৰ হয় গোটেইখিনি এটা কেটেগৰী হয় চ' বা চিৰিয়েল ছিষ্টেমৰ হয় তো আপোনালোকে সেই প্লেলিষ্টত এটাত যদি আপোনালোকে ক্লিক কৰে গোটেইকেইটা ভিডিঅ' এটা প্ৰথমৰ পৰা শেষলৈকে নিজে নিজে লাগি গৈ থাকিব আপোনাৰ অটো প্লে হৈ থাকিব ঠিক আছে চ' এইখিনি আছিল এনেকৈ আপোনালোকে ধুনীয়াকৈ প্লেলিষ্ট বনাব পাৰিব ঠিক আছে চ' বন্ধুসকল আজি ভিডিঅ'টোত এইখিনি আছিল আপোনালোকে চাই কেনেকুৱা পাইছে বা কিবা যদি বুজিব কিবা অসুবিধা আছে মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব মই নিশ্চয় আপোনাক বুজাই দিবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পাইছে মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব লগতে ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ ভিজিট কৰিছে তেন্তে প্লিজ বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো বাউলটো প্ৰেছ কৰি দিব ত' প্লিজ অলপ ছাপোৰ্ট কৰিব যাতে এনেকুৱা আৰু নতুন নতুন ভাল ভিডিঅ' আপোনালোকক দিব পাৰোঁ বা আপোনালোকৰ কাৰণে ভাল সুবিধা দিব পাৰোঁ চ' সেইটো মই আশা কৰোঁ চ' প্লিজ সেইকাৰণে মোক ছাপোৰ্ট কৰিব যিমান পাৰে তেনে বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পাইছে মোক প্লিজ জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক তো বন্ধুসকল আজিলৈ ইমানেই আছিল পুনৰ নতুন এটি ভিডিঅ'ৰ সৈতে মই আপোনালোক লগ পাম আজিলৈ ইমানেই বাই